এই ধনশিৰি মহকুমাৰ চুটীয়া ছাত্ৰ সন্থাৰ সমূহ বিষয়ববীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিব খুজিছোঁ পিতৃগোটীৰ ফালৰ পৰা, কাৰণ তেওঁলোক নোহোৱাহেঁতেন আমাৰ এই এবছৰীয়া পৰিকল্পনা বা এই কাৰ্যখিনি বৰ সহজ নহ'লহেঁতেন। কাৰণ আমি যিহেতু তেওঁলোকে অনবৰতী মহিলাখিনিৰ লগত লাগি আছে বা গোটেই কামখিনি ইয়াত ইউনিট বনোৱাৰ পৰা আদি কৰি আজি শেষৰ দিনলৈকে তেওঁলোকৰ আয়োজন সকলো তেখেতসকলে সুন্দৰভাৱে কৰিছে, লগতে আমাৰ মহিলাসকল আৰু প্ৰথমৰ পৰাই খুব মানে আন্তরিকতাই লাগিছে কামখিনিত। আর সকল মহিলা বলে মই নকওঁ বা কব নখোঁজো যে 90 গৰাকী মহিলায় খুব এফিসিয়েন্ট বা তেনেকে ধরনের সহযোগিতা আগবাইছে, কিন্তু তার আধাতকে বেশি সংখ্যক মহিলা আমার লগত খুব সহযোগিতার কামখিনি করাত আমাক সহায় করলে, তার বাবে তেখেতসকললৈ ধন্যবাদ। আর আমার এটাই আশা যাতে এই যিখিনি কাম তেওঁলোকে শিকিলে সেই শিকা কামখিনি লৈ যাতে ভৱিষ্যতে তেওঁলোকে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হ'ব পাৰে তাৰ কাৰণে আমি সদায় সহযোগ কৰি থাকিম। আৰু আজি সামৰণি পৰিছে মানে আমাৰ যিটো ফৰ্মেলিটিজ, এটা আমাৰ প্ৰকল্পটো এবছৰ আছিলে, সেই ফৰ্মেলিটিজখিনিয়ে শেষ হৈছে। আকৌ কামখিনি ষ্টাৰ্ট কৰিবৰ কাৰণে আজিৰ পৰা আমি কথা পাতি আছোঁ আৰু অহা সপ্তাহৰ পৰা আকৌ ইয়াত কাম আৰম্ভ হৈয়ে যাব তেনেধৰণে। আৰু মহিলাসকল সেইহেতু তেওঁলোকৰ মনটোৰ লগত সকলো কথা এতিয়া ডিপেণ্ড কৰিব কামখিনি কিমান আগবাঢ়ে, আৰু আশা কৰিছোঁ তেওঁলোকে যিটো উৎসাহ দেখিছোঁ ভালদৰে হ'ব। ये हमारे लिए बहुत ही हर्ष का विषय है। इवन दो हम लोग तेल और गैस खोजने में कार्यरत हैं यहाँ पे पूरे आसाम में, नासाम अरकान बेसिन में, लेकिन इसी के साथ हमारा ये बहुत बड़ा दायित्व है कि लोकल समाज के लिए हम उनके उत्थान के लिए, उनके जीविकोपार्जन के लिए, इकोनॉमिक डेवलपमेंट के लिए हम क्या कर सकते हैं। तो उसी कड़ी में CSR प्रोजेक्ट के तहत ये हम लोगों ने कार्यक्रम आयोजित किया था, जिसमें मशरूम कल्टिवेशन एंड पैकेजिंग का लोगों को ट्रेनिंग दिया गया, और उसके साथ ही हम लोगों ने पैकेजिंग यूनिट्स भी दी है। और जो प्रोडक्ट्स अभी आज डिस्प्ले में हम लोग देखे हैं कि वो बहुत ही वैल्यू एडेड प्रोडक्ट हैं, और हमको आशा ही नहीं, अभी तो पूर्ण विश्वास है कि ये जितने भी यहाँ पे लाभार्थी महिलाएँ थी उनका इस कार्यक्रम से सशक्तिकरण भी होगा और ये कार्यक्रम बहुत आगे तक जाएगा। আমার যে এবছরীয় কর্মশালা আছিল, এই কর্মশালাটো আজি আনুষ্ঠানিকভাবে সফল সমাপ্তি ঘটিছে। আজি তারিখের পর তেখেতসকলে যেগুলি আমার 90 গৰাকী মহিলা আছে তেখেতসকলে ন উদ্যমে তেখেতসকলে কামখিনি আজি তারিখের পর কাম হাতত লব। গতি আমার এই প্রজেক্টত বিভিন্ন ব্যক্তি জড়িত হয়েছিল, যে ধরো ভবতা সমষ্টি সন্মানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙরিয়া, ONGC বেসিন মেজরকে প্রমুখ করে আমার ধনী মহকুমা প্রশাসনে হোক বা এগ্রিকালচার অফিসে হোক বা আজি আমার লগত বেসরকারি সংস্থা কৃষ্টি কঠিয়া, যে ধরনের সহযোগিতা আছিল সেই সহযোগিতা সচাকে শলাগ লোব লাগবে। আমি ধনশ্রী মহকুমা চুটিয়া ছাত্র সন্থায় দাবি জানাইছিল, আর সেই দাবিক সম্মান জানায় বিভিন্ন জনে বিভিন্ন ধরনের সহায় হাত আগবহালে, তার ফলশ্রুতি আজি এই অনুষ্ঠানটি এনে ধরনের গড়লৈ উঠিছে। গতি ই এটা অনুষ্ঠান নহয়, এই অনুষ্ঠানটির জড়িয়ে যাতে মহিলাসকলে নিজকে নহয় এটা পরিয়াল তেখেতসকলে স্বাবলম্বিতা হব, আমার যে লক্ষ্য আছে, যে উদ্দেশ্য আছে, সেই উদ্দেশ্যটো সফল হব। গতি আমি আজি অনুষ্ঠানটিত উপস্থিত থাকা সকলকে ধন্যবাদ জ্ঞাপন করছো, আর আমার যে সপোন আছে, আমার যে আশা আছে, আশাখিনি যাতে বাস্তব রূপ হব, মহিলাসকলক লৈ দেখা যিখিনি আমার সপোন আছে ধনশ্রী মহকুমা চুটিয়া ছাত্র সন্থা, সেই সপোনখিনি সাকার রূপ পাব। আমি মানে ধরক আপনি চুটিয়া ছাত্র সন্থার জড়িয়ে আর কৃষ্টি কঠিয়া পরিয়ালের জড়িয়ে আমি মানে যিখিনি পালো যে ভাবিব নোৱাৰা মানে সুবিধা পালো, যিখিনি গাঁও সমাজৰ পৰা আমি ধৰক ওলাই মানে ভাবিব নোৱাৰি, সেইখিনি হ'ল আমি প্ৰথমে 6 ফেব্ৰুৱাৰীৰ পৰা আমাৰ প্ৰশিক্ষণ হৈছিলে মানে যোৰহাট ইউনিভাৰ্চিটিত, কৃষি ইউনিভাৰ্চিটিত প্ৰশিক্ষণ লৈ কৰি আমি তাৰপিছতে আমি কাম আমাৰ কাম আৰম্ভ কৰি দিলোঁ। মাছৰুমৰ মানে কেনেকৈ খেৰ তিয়াই বীজ এনেকৈ চিলিণ্ডাৰ বনাই কৰি এইদৰে আমাৰ মানে ধৰক কামবিলাক বেবেজীয়া আৰু বাৰঘৰীয়া দুটা ইউনিটত আমি কামবিলাক সমাপ্ত কৰি গ'লোঁ। তাৰপিছত একাধিক্রমে আমার ধরক ফুল ফুলিলে, ফুল ফুলার পিছতে আমি সেইবিলাক বিক্রি করি আর তারপরে আমার মানে বাইদেউ তুলিকা বাইদেউ আহিলে আমাক বিস্কুটের প্রশিক্ষণ দিলে, আচার প্রশিক্ষণ দিলে, এই আজি আমার সেয়ারও উদ্বোধন করা হল।